এইকেইদিন মানে মই ঘৰৰ পৰা ছুটি লৈ আছোঁ আৰু এয়া দেখিছেনে মায়ে বনাই আছে মই পাচলি কাটি সহায় কৰি দিছোঁ আৰু এইফালে বন্ধাকবি আৰু বেঙেনা কাটি থ'লোঁ ফ্ৰাই কৰিবৰ কাৰণে আৰু লগতে নাৰিকল পৰি আছে দেখিছেনে নাৰিকলৰ চাটনি অকণ বনাওঁ বুলি ৰেচিপিটো লাগিলে আপোনালোকে কমেণ্ট কৰিব মই ৰেচিপিটো দি দিম আৰু এয়া দেখিছেনে মামাহঁতৰ ঘৰলৈ যে গৈছিলোঁ তেতিয়াৰে কাপোৰ এনেদৰেই দম খাই আছে মানে জাপিবলৈ সময় পোৱা নাই কালি সকলোবোৰ ধুই পখালি আজৰি হৈ লৈছোঁ আৰু এয়া এফালৰ পৰা জাপি ৰুমটো বোলো অকণমান চিজিল কৰি লওঁ তাৰপিছত চিজিল কৰি থাকোঁতে মানে কি হ'ল মোৰ গৰম উঠি গ'ল মই কাম কৰোঁতে একদম ছাল কাপোৰখন ল'ব নোৱাৰোঁ সেইটো কাৰণে থৈ ল'লোঁ আৰু দেখিছেনে ৰুমটো একদম চিজিল কৰি আজৰি হৈ মই অকণমান নিজকে আইনাখনত চাইছোঁ মোকনো কেনেকুৱা লাগিছে কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব দেই আৰু মই এনেদৰে হাঁহি মাতি জীৱনটো জীয়াই থাকোঁ মানে কেলৈ দুখ কৰি থাকি একো লাভ নাই ন জীৱনত সেইটো কাৰণে হাঁহি মাতি থাকিবলৈ চেষ্টা কৰোঁ আৰু মায়ে বনালে দালি তাৰপিছত বেঙেনা ফ্ৰাই বনালে তাৰপৰা কবি ভাজি চাটনি সেয়া নাৰিকলৰ আৰু পিঁয়াজ এটা জলকীয়া দুটা কাটি লৈছে মানুহজনে খাবলৈ তামোল এখন লৈ আজিলৈ পাৰিছোঁ বাই বাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব